লকডাউনৰ বাবে সৃষ্টি হৈছে এখন নতুন পাচলিৰ বজাৰ। গোলাঘাটত কৰোনা পজিটিভৰ সংখ্যা উদ্বেগজনকভাৱে বৃদ্ধি পোৱাৰ বাবে প্ৰশাসনে পৌৰ এলেকাত জাৰি কৰিছে কঠোৰ লকডাউন। চহৰৰ সকলো দোকান বজাৰ বন্ধ, পাচলিৰ বজাৰো জনশূন্য। ইয়াৰ গইনা লৈ ধনশ্ৰী নদী পাৰ হৈয়ে গ্ৰামাঞ্চলৰ মইনাপাৰৰ পথৰ দুয়ো কাষে গঢ়ি উঠিছে এখন পাচলিৰ বজাৰ। স্থানীয় কৃষকসকলে নিজা বাৰীত উৎপাদিত সতেজ ফচল অতি কম মূল্যত বিক্ৰী কৰি লাভৱান হৈছে। শাক পাচলিৰ অভাৱ হোৱা গোলাঘাট চহৰৰ লোকেও সুযোগ বুজি এই বজাৰৰ পৰা পাচলি ক্ৰয় কৰিবলৈ লৈছে। কোমৰাবিলাক আমাৰ 30 টকা 40 টকা, আপোনাৰ জিকা 40 টকা, বেঙেনা 40 টকা, ভেন্দি 30 টকা, তিয়ঁহ 30 টকা, কম দামতে বেছি আছে। কম দামতে বিক্ৰী আছে। গাঁৱৰ বস্তু বাৰীৰ পৰা আনিছোঁ, যোৰে পৰা তুলি কৰি। আপোনাৰ নিজৰ খেতি? আমি বাৰীৰ পৰা আনিছোঁ আৰু নিজৰো আছে, বাৰীৰ পৰা দুই এঘৰ মানুহৰ পৰা বাৰীৰ পৰা সংগ্ৰহ কৰে কৰোঁ হয়। নাই, বজাৰ ব্যাপী বেয়া, বজাৰ বন্ধ হ'লেও আপোনাক প্ৰশাসনে ইয়ালে মানুহ আহিবলৈ নিদিয়ে, দলঙৰ পৰা পাৰ হ'বলৈ নিদিয়ে। পাৰ হ'বলৈ নাই দিয়া নেকি? নিদিয়ে নহয়। তথাপি এফালৰ পৰা মানে সেইফালৰ পৰা আহিবলৈ দিয়ে, আকৌ সোমাবলৈ নিদিয়ে। তথাপিতো চেল হৈছে নাই আপোনাৰ? চেল আৰু একেবাৰে নাই বিকা বুলিও ক'ব নোৱাৰি, বিকিছোঁ। আপোনাৰ ধৰক যেনেকৈ আপোনাৰ লকডাউন খোলা থাকিলে ধৰক বিকোঁ, সেইটো হিচাপত বিকি নাই। ইয়াত কিমানখন দোকান আছে টোটেল ৰাস্তা কিনা কিনা? আপোনাৰ তাৰমানে লকডাউন খোলা থাকিলে হয় আপোনাৰ 15-16খনমান দোকান হয়। 15-16খনমান হয়। এনেকৈ চাইডে চাইডে অলপ আগলৈও আছে। ৰেট কেনেকুৱা, কিহৰ ৰেট কেনেকুৱা? ৰেট মানে কি আৰু, আপোনাৰ ভাতকেৰেলা 30 টকাই বিকিছোঁ, আপোনাৰ ভোল 30 টকা, জিকা 40 টকা, তিয়ঁহ আপোনাৰ 30 টকা, নেমু 10 টকাত 4টা, সেই সিমানেই আৰু। ভেন্দি আপোনাৰ মই 20 টকাই বিকিছোঁ, ঘৰৰ ভেন্দি হয়। প্ৰায় বস্তু ঘৰৰে আছে, আপোনাৰ ভোল ঘৰৰ, জিকা ঘৰৰ, ভাতকেৰেলাটো ঘৰৰে বাৰু। বাকীখিনিতো আপুনি বজাৰৰ পৰা না নাই গাঁৱৰ না নাই মই বজাৰ বুলিবলৈ মই নাযাওঁ, আপোনাৰ বজাৰৰ পৰা নানোগৈ, গাঁৱৰ মানুহৰ পৰা। অঁ, কাৰোবাৰ ধৰক কোনোবা এতিয়া এই ভাতকেৰেলাকেইটা দি থৈ গ'লহি, থাপতে এইখিনিতে গাঁৱৰ মানুহে দিলেহি এইকেইটা ল'লোঁ। অঁ, বাকী আপোনাৰ সৰহভাগ ঘৰৰে থাকে। নামটো কি আপোনাৰ? জোন বৰা। এই পাচলিবোৰ ক'ৰ ক'ৰ আনিছে? এই আমাৰ গাঁৱৰ বিলকানত। বিলকানত? অঁ, নিজৰ চাপৰি আছে। নিজৰ চাপৰি? হয়। বস্তুবোৰ দাম কেনেকৈ লৈছে? মোক বস্তুৰ দাম 30 টকা, জিকা 40 টকা। আপোনাৰ চেল হৈছেনে? চেল আৰু আহিছে দুই এজন গোলাঘাটৰ পৰা। গোলাঘাট বন্ধৰ কাৰণে ইয়াত মানে হৈছে আৰু দুই এজন। নামটো কি আপোনাৰ? মোৰ নাম শ্ৰী মামণি গগৈ। কেতিয়া পৰা দিছে দোকানখন? দোকানখন এই লকডাউনৰ সময়ৰ পৰা। গোলাঘাটৰ পৰা জয়প্ৰসাদ গুপ্তাৰ ৰিপৰ্ট, দৈনিক টাইম।